মই আছো কাজিৰঙাৰ যি মিহিমুখ, মিহিমুখৰ মূল প্ৰৱেশ পথত আছো। আৰু মোৰ লগত আছে আচলতে WTAৰ সঞ্চালক, উত্তৰ পূৰ্বাঞ্চলৰ যিগৰাকী সঞ্চালক আছে তেওঁ আছে। আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বানৰ সময়ত আচলতে তেওঁলোকৰ কৰ্তব্য বহু বাঢ়ি যায়। তেওঁলোকে বহু বন্যপ্ৰাণী উদ্ধাৰ কৰিবলগীয়া হয়, তেওঁলোকে চিকিৎসা কৰিবলগীয়া হয়। ইয়াৰ পৰা আচলতে পোনে পোনে জানিম আজি দিনটোলৈকে তেওঁলোকে কিমান বন্যপ্ৰাণী উদ্ধাৰ কৰিলে আৰু কি এনেকুৱা অৱস্থাত আছে। দাদা, আজি দিনটোলৈকে আপোনালোকৰ কিমান বন্যপ্ৰাণী উদ্ধাৰ কৰা হ'ল বা এইটো বৰ্তমান কেনে অৱস্থাত আছে? বন্যপ্ৰাণী উদ্ধাৰ আমি যোৱা কালিৰ পৰা আৰম্ভ হৈছে। মেইনলি হকদিয়াৰ আহিছে, জানে আপোনালোকে বানপানীৰ সময়ত হকদিয়াৰবিলাক দক্ষিণৰ ফলত ওখ ঠাই আপোনালোকে যাত্ৰা কৰে, আৰু সেনেকুৱা হকদিয়াৰ আঠটা হকদিয়াৰ আমাৰ তাত আহিছে। আৰু এটাৰ অৱস্থা খুবেই বেয়া আছিল। যোৱাকালি আমি এটা চাম্বাৰ ৰেস্কিউ কৰি পিছত এইখন কৰাৰ পিছত এৰিও দিলোঁ। দুটা ইণ্টাৰেষ্টিং কেছ আহিছে, ওটাৰ বা উদৰ পোৱালি, কাৰণ বাঁহটোত পানী সোমাই গৈছে মস্তুৰাই বুলি, আৰু পোৱালি পোৱালি দুটা মাতৃ এৰা হৈছে। গতিকে সেইটোক আমি তুলি তালি কৰি আছোঁ, সেইটোৱে আৰু। কেনেকুৱা অৱস্থাত আহিছে বানত আবদ্ধ হোৱা, দুৰ্ঘটনাৰ তেনেকুৱা কিবা দুৰ্ঘটনাৰ এনিমেল এনিমেল এতিয়ালৈকে পোৱা নাই, কিন্তু মেইনলি বানত বানৰ পৰা নিজৰ বাসস্থানৰ পৰা বিতাড়িত হোৱা হকদিয়াৰ বা মই যিটো ছাগলী পোহোঁ, ছাগলী পোহোঁ আঠা এই মুহূৰ্তলৈকে ৰেস্কিউ হৈছে। ৰাইজক কি আহ্বান জনাব? আচলতে বানৰ সময়ত কাৰোবাৰ ঘৰৰ চোতালত গৈ, কাৰোবাৰ সীমাত গৈ পেলাই বন্যপ্ৰাণী আশ্ৰয় লৈ গৈ, ৰাইজক কি আহ্বান জনাব? যদিহে বন্যপ্ৰাণীটোৱে আপোনাৰ একো ক্ষতি কৰা নাই, হকদিয়াৰেই হওক বা বেলেগ এনিমেলেই হওক, তাক একো ডিষ্টাৰ্ব কৰিব নালাগে। আৰু তেতিয়াহ'লে পানী কমিলে আপোনাৰ কেম্পাছৰ পৰা বা আপোনাৰ ঘৰৰ কাষৰ পৰা সি নিজে নিজে তললৈকে গুচি যাব। গতিকে মই অনুৰোধ কৰোঁ যে পৰা পৰ্যায়মানে আমি এনিমেলটোক ডিষ্টাৰ্ব কৰিব নালাগে। যিহেতু বানপানীৰ সময়, আজি কালি নেক্সট তিনিদিন আমাৰ কাৰণে ক্ৰুচিয়েল সময়, আৰু এই তিনিদিন যদি এনিমেলখিনিক আমি সুৰক্ষা দিব পাৰোঁ, আমাৰ কেম্পাছতে থাকক, কিন্তু তাক খেদিব নালাগে। আৰু পাৰিলে আপোনাৰ ঘৰৰ ওচৰত যদি আপোনাৰ কুকুৰ আছে, কুকুৰকেইটাক এই তিনিদিন বান্ধি ৰখাৰ কাৰণে ব্যৱস্থা কৰক, নহ'লে কুকুৰে খেদি খেদিও বহুত এনিমেল ইঞ্জিয়'ৰ কৰে। গতিকে এইখিনিয়ে মোৰ ৰাইজলৈ অনুৰোধ। একাংশই দেখা যায় যে আপোনাৰ বন্যপ্ৰাণী নিজে উদ্ধাৰৰ ক্ষেত্ৰত লাগিল তেওঁলোকে জঁপিয়াই পৰে, তেওঁলোকে বেয়া উদ্দেশ্য নহয়, হয় বন্যপ্ৰাণীটো আহত বা বেছি গুৰুতৰ আঘাত নাপাকেই বুলি, কিন্তু সেই ক্ষেত্ৰত কেনেধৰণৰ কি এই ক্ষেত্ৰত মই ক'ব লগা এইখিনিয়ে যে আচলতে ঠিকেই কৈছে আপুনি যে উদ্দেশ্য বেয়া নহয়, কিন্তু আমি নাজানাকে কিছুমান ভুল কৰি পেলাওঁ। কাৰণ বন্যপ্ৰাণীটোৱে নাজানে যে আমি তাক উদ্ধাৰ কৰিব গৈছোঁ, ই ভাবি যে মোক মাৰিব আহিছে, ফলত আমাৰ বিশেষকৈ হকদিয়াৰ ক্ষেত্ৰত আমি কেপচাৰ মায়াবিটি বুলি এতিয়া কেমিকেল এটা এটা কণ্ডিশ্যন হয় এনিমেলৰ ক্ষেত্ৰত, মেডিকেল কণ্ডিশ্যন হয় কেপচাৰ শ্বক। সচমুখে ক'ব গ'লে ধৰাৰ কাৰণে যিটো শ্বক পায়, শ্বকটোতে এনিমেলটো মৰি যায়। বাহিৰত একো হয়তো এনিমেলটোৰ ইঞ্জুৰি দেখা নাপাম, কিন্তু ভিতৰে ভিতৰে বহুত ইঞ্জুৰি হয়। গতিকে পৰা পৰ্যায়মানে এনিমেলটোক আমি টাছ কৰিব নালাগে, খেদিব নালাগে। আৰু যদি দেখিছে যে এনিমেলটোৱে আপোনাৰ জীৱনৰ আপোনাৰ প্ৰতি কিবা সংজ্ঞা হিচাপে এনিমেলটোৰ জীৱনৰ প্ৰতি, তেতিয়া আপোনাৰ ৰেস্কিউ টীমক খবৰ দিয়ক। ৰেস্কিউ টীমৰ মানুহবিলাক প্ৰশিক্ষণপ্ৰাপ্ত, আৰু তেখেতে আহি যেনেকৈ কি যেনেকৈ যেনেধৰণে ৰেস্কিউ কৰিব লাগে তেনেধৰণে কৰিব। জাষ্ট আপোনালোকে ডিষ্টাৰ্ব নকৰিব এনিমেলক, সেইটোৱে মোৰ ক্ষেত্ৰত অনুৰোধ। ধন্যবাদ জনাইছোঁ। এই আছিল WTAৰ উত্তৰ পূৰ্বাঞ্চলৰ সঞ্চালক। আচলতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এই বানৰ সময়ত বহু বন্যপ্ৰাণী ওলাই আহে, তেওঁলোকে বিভিন্ন ঠাইত আশ্ৰয় লৈহি, আৰু তেওঁলোকক উদ্ধাৰৰ ক্ষেত্ৰত WTAৰ ইয়াত নিজা চিকিৎসকৰ দল আছে, CWRC, তেওঁলোকক খবৰ দিবলৈ আহ্বান এই সঞ্চালকগৰাকী।